খবৰ লৈ আহিছো। অসম চৰকাৰে আপোনাক দিছে এখন গাড়ী ক্ৰয় কৰাৰ এক সুযোগ। এই সুযোগ আপুনি 15 নৱেম্বৰৰ পূৰ্বে গ্ৰহণ কৰিব পাৰে। ৰাজ সাহায্যৰ জৰিয়তে আপুনি এখন গাড়ীৰ এখন বাহনৰ মালিক হ'ব পাৰে। কিদৰে আপুনি আবেদন কৰিব, কিদৰে লাভ কৰিব, এই সন্দৰ্ভত আজি আপোনালোকক জনাব বিচাৰিছোঁ। ৰাজ সাহায্যৰ জৰিয়তে আপুনিও গৰাকী হ'ব পাৰিব এখন বাহনৰ। মুখ্যমন্ত্ৰী গ্ৰাম্য পৰিবহণ আঁচনিৰ জৰিয়তে এই বিশেষ সুবিধা প্ৰদান কৰা হৈছে। এই আঁচনিৰ দ্বিতীয় পৰ্যায়ৰ বাবে বিচৰা হৈছে আবেদন। যাত্ৰীবাহী লঘু বাহন ক্ৰয়ৰ বাবে আপুনি আবেদন কৰিব পাৰিব আৰু মুখ্যমন্ত্ৰী গ্ৰাম্য পৰিবহণ আঁচনিৰ জৰিয়তে এই বিশেষ সুবিধা আপুনি লাভ কৰিব। কিন্তু এই লঘু বাহন ক্ৰয়ৰ ক্ষেত্ৰত আপুনি আবেদন কিদৰে কৰিব? সংশ্লিষ্ট জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয়ত আপুনি আবেদন দাখিল কৰিব লাগিব। আবেদন পত্ৰ দাখিলৰ অন্তিমটো দিন হৈছে 15 নৱেম্বৰ, অৰ্থাৎ 15 নৱেম্বৰৰ পূৰ্বে আপুনি আবেদন কৰিব লাগিব। আবেদন পত্ৰৰ বাবে আপুনি লগ ইন কৰিব পাৰে transport.assam.gov.in, এটা ৱেবছাইট দিয়া হৈছে আৰু তাতেই আপুনি আবেদন পত্ৰখন লাভ কৰিব। গাঁৱে প্ৰতি এগৰাকী হিতাধিকাৰী বা পঞ্জীকৃত আত্মসহায়ক গোটলৈ ৰাজ সাহাৰ্য প্ৰদান কৰা হৈছে। 1,00,000 টকালৈকে ৰাজ সাহাৰ্য আগবঢ়াব চৰকাৰে। মুঠ দামৰ 25% ৰাজ সাহাৰ্যৰ অনুদান দিয়া হ'ব। গ্ৰাম্যাঞ্চলৰ সুচল যাতায়াত স্বাৱলম্বনৰ বাবে অসম চৰকাৰে এই বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে আৰু এই ৰাজ সাহাৰ্যৰ জৰিয়তে আপুনিও গৰাকী হ'ব পাৰে এখন বাহনৰ। মুখ্যমন্ত্ৰী গ্ৰাম্য পৰিবহণ আঁচনিৰ জৰিয়তে এই বিশেষ সুবিধা প্ৰদান কৰা হৈছে। এই আঁচনিৰ দ্বিতীয় পৰ্যায়ৰ বাবে আবেদন বিচৰা হৈছে। প্ৰথম পৰ্যায়ৰ আবেদন ইতিমধ্যে শেষ হৈছে। আপুনি 15 নৱেম্বৰৰ ভিতৰত আবেদন কৰিব লাগিব আৰু তাৰ পাছতেই আপুনি সেই ৰাজ সাহাৰ্য লাভ কৰিব। সংশ্লিষ্ট জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয়ত দাখিল কৰিব লাগিব আবেদন। আবেদন পত্ৰৰ দাখিলৰ অন্তিমটো দিন 15 নৱেম্বৰ আৰু আবেদন পত্ৰৰ বাবে আপুনি লগ ইন কৰিব পাৰিব transport.assam.gov.in-ত। গাঁৱে প্ৰতি এগৰাকী হিতাধিকাৰী বা পঞ্জীকৃত আত্মসহায়ক গোটলৈ এই সাহাৰ্যও দিয়া হ'ব। 1,00,000 টকালৈকে এই ৰাজ সাহাৰ্য আগবঢ়াব চৰকাৰে। মুঠ দামৰ 25% ৰাজ সাহাৰ্য দিয়া হ'ব। গ্ৰাম্যাঞ্চলৰ সুচল যাতায়াত স্বাৱলম্বনৰ বাবে অসম চৰকাৰে এই বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে। DIPR তৰফৰ পৰা এই কথা উল্লেখ কৰা হৈছে আৰু আমি আপোনালোকক দেখুৱাইছোঁ মুখ্যমন্ত্ৰী গ্ৰাম্য পৰিবহণ আঁচনি। এই আঁচনিৰ দ্বিতীয় পৰ্যায়ৰ আবেদন বিচৰা হৈছে। সেই ধনৰ জৰিয়তে আপুনি নিজকে স্বাৱলম্বন কৰিব পাৰিব, আপুনি স্বাৱলম্বিতাৰ এক নিদৰ্শন দেখুৱাব পাৰিব। সেই ধনৰ জৰিয়তে আপুনি বিভিন্ন কামত ব্যৱহাৰ কৰিব পাৰিব। এখন লঘু বাহন ক্ৰয় কৰি আপুনি সেই বাহনৰ জৰিয়তেও নিজৰ ভৱিষ্যত সুৰক্ষিত কৰিব পাৰিব আৰু এই আঁচনিৰ প্ৰথম পৰ্যায়ৰ আবেদন শেষ হৈছে। দ্বিতীয় পৰ্যায়ৰ আবেদন 15 নৱেম্বৰৰ ভিতৰত আপুনি কৰিব পাৰিব।